ভারতমালা পরিযোজনার অধীনত অসমৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ খানাপাৰৰ পৰা জালুকবাৰীলৈ চলি আছে সয়লেনযুক্ত পথ নিৰ্মাণৰ কাম। কিন্তু নিৰ্মাণ হৈ থকা এই বাইপাস পথটোত কেনে ধৰণৰ সামগ্ৰী ব্যৱহৃত হৈছে, নিয়ম উলংঘন হৈছে নেকি পথ নিৰ্মাণত, নিৰ্মাণত কেৱল ব্যৱহাৰ হৈছে নেকি নিম্নমানৰ ৰঙা মাটি। ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ অন্তৰ্গত মাৰ্চ মাহৰ পৰা খানাপাৰা আৰু জালুকবাৰীৰ মাজত চলি আছে 16.45 কিলোমিটাৰ দৈৰ্ঘ্যৰ ছয়লেনযুক্ত পথ নিৰ্মাণৰ কাম। মহানগৰীৰ বিশেষকৈ যানজট সমস্যা দূৰ কৰিবলৈ এই পথত থাকিব 4খনকৈ উৰণ সেতু। উল্লেখযোগ্য যে 299.99 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি থকা এই বাইপাছ পথছোৱা সঠিকভাৱে নিৰ্মাণ কাৰ্য সম্পাদন হৈছেনে? যিহেতু এই পথসমূহ নিৰ্মাণ কৰি উলিয়াওঁতে যথেষ্ট সময় ল'ব নোৱাৰাৰ বাবেই হাৰিয়ানাৰ এম এছ ধাৰিৱাল বুলটেক লিমিটেডে নিয়ম বহিৰ্ভূতভাৱে নিৰ্মাণ কাৰ্য চলাই আহিছে নেকি? তাৎপৰ্যপূৰ্ণ এয়ে যে পথটো নিৰ্মাণৰ প্ৰসংগত এতিয়া একাংশই অভিযোগ উত্থাপন কৰিছে। বহিৰাজ্যৰ এই ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে এই বাইপাছ পথছোৱাত কিমান সঠিকভাৱে নিৰ্মাণ কাৰ্য সম্পাদন কৰিছে পৰৱৰ্তী সময়ত জনাই যাম এন বি নিউজৰ প্ৰতিগৰাকী দৰ্শকক। ভিডিঅ' জাৰ্ণেলিষ্ট নিকুৰ সহযোগত দীপাংকৰ মেধিৰ ৰিপৰ্ট এন বি নিউজ।